এসএমএস ই কালি বহুত দেরিকে আহিছে নেকি ও কোন ও জিতুদা নাই আপনালোকে হওয়ার পিছতে আহিছিলে অঁ এতিয়াৰ পৰা সি অলপ নিয়মীয়া হ'লেই হয় এতিয়াৰ পৰা কিয় তই ক'বই নোৱাৰনে মানে কালি যে তেখেত ইয়ালৈ আহিছিল তেখেত মানে ঔ নবৌয়ে কৈছিলে কোনোবা বৰুৱা নে বৰবৰুৱা আহিছিলে নাই আই মিন টু চে মই কথাটো ইমান চিৰিয়াছলি লোৱা নাই চিৰিয়াছলি লোৱা নাই বৰ ইংৰাজী ক'বলৈ আহিছো হে তই জান বিৰাজ বল্লভ বৰা কোন লাখপতি কি লাখপতি কোটিপতি মানুহ তেওঁৰ ছোৱালীৰ লগত আমাৰ জিতুৰ বিয়াৰ প্ৰস্তাৱ লৈ আহিছে জিতুদাৰ বিয়া এপ্ৰুভ কৰিছে কিন্তু জিতুদাৰ বিয়া এনেকুৱা কথা আমি আগতে বহুতবাৰ শুনিছো ছোৱালীৰ বাপেকে এইফালে কথা পাতি থাকোঁতে আই মিন টু চে জিতুদাই ৰিজাইন দিলেই কিজানি জিতুদাৰ বিয়া কি কি কৈছে ৰবাচোন সি আমাক লাজত নেপেলাইতো তাৰ বিয়াৰ কথা শুনি এছ এম এছৰ দৰে জধামূৰ্খ এটাও হাঁহিব পৰা হ'ল সি আমাৰ নাক কাণ নাকাটেতো জিতু জিতু জিতুদা ঘৰত নাই দাদা এই 8:30 বজাতে সি কলৈ যাব পাৰে নিশ্চয় কাৰোবাক চিয়প কৰিবলৈ গৈছে কিছুমানে আকৌ কল্যাণবোৰক টাটা বাই বাই নকৰাকৈ গুৱাহাটী এৰিবই নোৱাৰে নহয় জিতু অ' তুমি কিবা পূজা কৰি আহিলা নেকি কাৰ লগত গৈছিলি কাৰ লগত মানে মন্দিৰলৈ যাবলৈ মোক আৰু লগ লাগেনে আচলতে কালি ৰাতি হঠাৎ এটা কথা মোৰ মনত পৰিল কথা আজি ককাইদেউ ঢুকোৱা 10 বছৰ হ'ল জিতু 1999 11 অগষ্ট আমাৰ ঘৰৰ পদূলিৰ সন্মুখত কালি থকা দেখিছিল তাৰ জানো কমটো চিন্তা আছিল আজি তাকে ঈশ্বৰক সাক্ষী ৰাখি তাক কৈ থৈ আহিছো ককাইদেউ তই মোৰ একেবাৰে চিন্তা নকৰিবি মই বৰ সুখত আছো প্ৰথম দায়িত্ব মোক তোৰ কথা একেবাৰে মনত পেলাবলৈ নিদি জিতু মই এদিন মন্দিৰলৈ যাওঁতে যদি তোমালোকৰ এই অৱস্থা হয় তেন্তেতো মই ধৰ্ম কৰ্ম বাদেই দিব লাগিব বাৰু যাওক এতিয়াৰ পৰা আমি ছিৰিয়াছলি কাম কৰিব লাগিব বৃষ্টি শুনচোন তোৰ লগত মোৰ কথা আছে এতিয়া বুজিলেতো আপুনি আচলতে মানুহক চিনিবই নোৱাৰে জিতু বিৰাজ বল্লভ বৰা মানুহজন কিন্তু বৰ ভাল মইনো বেয়া বুলি কেতিয়া ক'লো নহয় অ' প্ৰতাপদে আচলতে ক'ব খুজিছে এই সংগীতা তংগীতা মমি চমিৰ দৰে তই মন্দাখিনিৰ লগত যেন প্ৰেমৰ অভিনয় নকৰ অভিনয় চোৱা নন্দনদা টীম এটা ছিলেক্ট কৰোঁতে 30 জনলৈকে প্লেয়াৰ ছিলেক্ট কৰা হয় কিন্তু খেলে মাত্ৰ 11 জনে তাতে তেণ্ডুলকাৰৰ দৰে প্লেয়াৰ এজন থাকিলে আনৰ কথা ভাবিব পাৰি নেকি তই তেতিয়াহ'লে 6 মাৰিলি বৰা কি কৈছে জান তেখেতৰ জি আছে বিয়াৰ পিছত সকলোতো তোৰেই হ'ব কি ত
কথা এখনো শুনিলে নেকি? শুনিছো, কিন্তু বৰ আনন্দ লাগিলেও কেতিয়াবা নিজৰে মুখৰ মাত সৰে নহয়। লোকৰ ঘৰত আশ্ৰয় লোৱা কল্যাণ বৰুৱা এবাৰ দেখিছো যুৱৰাজৰ দৰে ছটা বলত ছটা ছিক্স মাৰিলে। Yes, that's the beauty of 2020.